বন্ধুসকল আপুনি দিল্লী মুম্বাই আৰু কলিকতাৰ নাম বহুবাৰে শুনিছে কিন্তু আজি আমি জানিম আমাৰ এই ভাৰতবৰ্ষৰ এনেকুৱা চহৰৰ বিষয়ে যাৰ বিষয়ে আমাৰ ভাৰতবৰ্ষৰ বহুত কম লোকে চাগে গম পায় হয় আমি কথা পাতিম আজি ইটানগৰৰ বিষয়ে আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে যদি আপুনি আমাৰ বিপুলফেক্ট চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে প্ৰথমে চেনেলটো সাবস্ক্ৰাইব কৰি লওক আৰু বেল আইকনটো ক্লিক কৰক তেতিয়াহলে বেছি পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰো আহক ইটানগৰ আমাৰ পূৰ্বোত্তৰ ৰাজ্য অৰুণাচল প্ৰদেশৰ ৰাজধানী ইটানগৰৰ ক্ষেত্ৰফল হিচাপে অৰুণাচল প্ৰদেশৰ সকলো ডাঙৰ চহৰ এই চহৰখনৰ নিৰ্মাণ 1500 শতাব্দী চুতীয়া ৰজাৰ ধাৰাত কৰোৱা হৈছিল আৰু ইয়াত দুৰ্গ ইটাৰ আধাৰত ইয়াৰ নাম হয় ইটানগৰ পাছত ইয়াত 1974 চনত ইয়াক অৰুণাচল প্ৰদেশৰ ৰাজধানী হিচাপে ঘোষণা কৰা হৈছে আৰু ইটানগৰৰ ইয়াৰ সৰ্বশ্ৰেষ্ঠ তৃতীয় বস্তু কলা বিভিন্ন জনজাতিৰ বাবে প্ৰসিদ্ধ বৰ্তমান ইয়াৰ জনসংখ্যা 60,000 জন লোক যিটো 34.56% হিন্দু 32.99% খ্ৰীষ্টান 4.42% মুছলিম 2.27% বুদ্ধিষ্ট আৰু বাকী অন্য ধৰ্মৰ লোকো আছে ইয়াত বেছি তামিল আৰু অসমীয়া কথা কোৱা হয় চহৰখনৰ 50% লোক বিভিন্ন আদিবাসী লোক তাতে নিচি জনজাতি সকলোতকৈ বেছি এই জনজাতিটোক নিচি বা নিহংক নামেৰেও জনা যায় ইটানগৰ নিবাসী বছৰি জীৱন্ত থকাৰ লগে লগে সকলো সময়তে আনন্দৰে থাকে ইয়াৰ নিয়কম ফেষ্টিভেল নিচি জনজাতিৰ একমাত্ৰ উৎসৱ যাক ইয়াৰ বহু ধুমধামেৰে উদযাপন কৰা হয় আৰু ইয়াৰ লোচাৰ ফেষ্টিভেল ইয়াক মনপা জনজাতিৰ লোকসকলে উদযাপন কৰে আৰু এই উৎসৱটো অশুভ আত্মাৰ আঁতৰাই নিয়াৰ বাবে আৰু সুখ আৰু সমৃদ্ধিৰে পৰিপূৰ্ণ নৱবৰ্ষৰ স্বাগতম জনোৱাৰ বাবে উদযাপন কৰা হয় এইটো উৎসৱ 3 দিন ধৰি উদযাপন কৰা হয় আৰু যদি আপোনালোকে ভোজনকাৰী চকীন তেতিয়াহ'লে আপুনি ভাৰতৰ বেলেগ বেলেগ ৰাজ্য ব্যঞ্জনো ইয়াত দেখিবলৈ পাব আৰু ইয়াত আপুনি পাৰম্পৰিক ব্যঞ্জনৰো সোৱাদ ল'ব পাৰিব যদি আপুনি ইটানগৰলৈ আহিব বিচাৰে আপুনি যিকোনো সময়তে ইয়ালৈ আহিব পাৰে কাৰণ এই চহৰৰ জলবায়ু আনন্দময় আৰু ইয়াৰ হাৰমতি জংচন হ'ল ইটানগৰৰ ওপৰত থকা ৰেলৱে ষ্টেচন আৰু এতিয়া জানি লওক ইটানগৰ ভ্ৰমণ কৰিব পৰা কেইটামান স্থানৰ বিষয়ে নম্বৰ 1ত আছে গংগা চট নম্বৰ 2ত ইটা ফৰ্ট নম্বৰ 3ত নামদফা ৰাষ্ট্ৰীয় উদ্যান নম্বৰ 4ত ৰূপা নম্বৰ 5ত গুম্পা বুদ্ধিষ্ট মন্দিৰ নম্বৰ 6ত পলো পাৰ্ক আৰু নম্বৰ 7ত আছে ইটানগৰ ৱাইল্ড লাইফ চেঞ্চুৰী